প্রথমটো বৃহৎ ডাঙৰ খবৰ কেন একশ্যন আৰম্ভ হয় আনন্দ মিশ্ৰ কেন লখিমপুৰত জইন কৰাৰ পাছতে এই মুহূৰ্তত অপৰাধী কপাই তুলিছে এই মুহূৰ্তত আজগৰ আলীক বিচাৰি আনন্দ মিশ্ৰৰ ভয়ংকৰ অভিযান যিকোনো মুহূৰ্তত ভয়ংকৰ ইতিমধ্যে সংঘটিত হ'ব গুলিয়াগুলি এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে প্ৰথমটো বৃহৎ ডাঙৰ খবৰ আজগৰ আলীক বিচাৰি মাৰাথান অভিযান আনন্দ মিশ্ৰ বাহিনীৰ এই মুহূৰ্তত আনন্দ মিশ্ৰ বাহিনীৰ স্কোৱাড এতিয়া নামি পৰিছে সমগ্ৰ লখিমপুৰ জিলাত এই মুহূৰ্ততে সৰ্বাতোতকৈ ডাঙৰ প্ৰথমটো ব্ৰিগ ব্ৰেকিং নিউজ আহি পৰিছে লখিমপুৰত আনন্দ মিশ্ৰ এছ পি হিচাপে জইন কৰাৰ পাছতে এতিয়া কঁপাই তুলিছে সমগ্ৰ লখিমপুৰ এই মুহূৰ্তত বিভিন্ন ঠাইত তীব্ৰ অভিযান অপৰাধী বুকু কঁপি উঠিছে এতিয়া চুকাই কোনে আনন্দ মিশ্ৰে কৈছে পাতালত থাকিলেও তলত যদি থাকেও পাতালত থাকিলেও বিচাৰি আনিম বুলি কৈছে আজগৰ আলীক বিচাৰি আনন্দ মিশ্ৰ টীমৰ অভিযান লখিমপুৰ চহৰৰ পৰা আৰম্ভ কৰিছে অভিযান অপৰাধী অন্যতম মাষ্টাৰ মাইণ্ড আজগৰ আলী এই মুহূৰ্তত হাছিনা বেগমক কৈছিল আজগৰ আলী নাম এশৰো অধিক অপৰাধী তালিকা আনন্দ মিশ্ৰৰ হাতত এই মুহূৰ্তত এশৰো অধিক যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব এশৰো অধিক ৰাতিটোৰ ভিতৰতে গ্ৰেপ্তাৰ হ'ব পাৰে প্ৰথমটো একশ্যনত গ্ৰেপ্তাৰ হ'ল আইনুদ্দিন এতিয়া আজগৰ আলীক বিচাৰি নিশাৰ চলিছে মাৰাথান অভিযান আনন্দ মিশ্ৰ বাহিনীয়ে কৈছে মাটিৰ তলত পাতালতো যদি থাকে তেওঁ বিচাৰি অনা হ'ব আজগৰ আলীক আজগৰ আলীক বিচাৰি আনন্দ মিশ্ৰ টীমৰ এই টীমৰ মাৰাথান অভিযান লখিমপুৰ চহৰ কঁপাই তুলিছে জইন কৰি এছ পিৰ চাৰ্জ লোৱাৰ পিছতে এতিয়া লখিমপুৰ সম্পূৰ্ণ কঁপাই তুলিছে এছ পি আনন্দ মিশ্ৰই এই মুহূৰ্তৰ প্ৰথমটো ব্ৰিগ ব্ৰেকিং নিউজ পাছৰটো খবৰ এই মুহূৰ্তত আন এটা ভয়ংকৰ খবৰ মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ পিছতে জীৱন শেষ কৰি পেলালে এই মুহূৰ্তত আন এটা অতি ভয়ংকৰ খবৰ আহি পৰিছে আমাৰ এটা লাইভ খবৰ আহি পৰিছে কিন্তু পৰীক্ষাত ফেইল কৰাৰ বাবে ছাত্ৰীয়ে জীৱন সামৰিলে এগৰাকী ছাত্ৰী এই মুহূৰ্তত আন এক ঘটনা সংঘটিত এফালে যদি আনন্দৰ উল্লাস আনফালে এতিয়া এটা পৰিয়াল ভাঙি ছিঙি গৈছে কিয়নো মেট্ৰিকৰ ফলাফল পোৱাৰ পিছতে ঘটনা সদৃশ সংঘটিত হ'ল ভয়ংকৰ ঘটনা মৰিত এগৰাকী ছাত্ৰীয়ে ল'লে শেষ সিদ্ধান্ত পৰীক্ষাৰ ফলাফল বেয়া হোৱাৰ বাবে ল'লে চৰম সিদ্ধান্ত পৰীক্ষাত ফেইল কৰাৰ বাবে এই মুহূৰ্তত ইতিমধ্যে জীৱন সামৰিলে এগৰাকী ছাত্ৰীয়ে আৰু মেট্ৰিক ফলাফল পোৱাৰ পিছতে সংঘটিত হৈছে এই শিহৰণকাৰী ভয়ংকৰ ঘটনা পাছৰ খবৰ যিহেতু আজি মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিছে আৰু আজি সমগ্ৰ অসমৰ ভিতৰতে প্ৰথম স্থান হৈছে এই যুৱকজন এই মুহূৰ্তত এক ব্ৰিগ ব্ৰেকিং আহিছে প্ৰথম স্থান পাপক ইতিমধ্যে হিৰমৰ নম্বৰ এই ইংৰাজী পাইছে এশ আৰু গণিতত পাইছে এশ সাধাৰণ বিজ্ঞানত আঠানব্বৈ ঐচ্ছিক গণিতত এশ নম্বৰ পাইছে অসমীয়াত পাইছে আঠানব্বৈ আৰু সমাজ বিজ্ঞানত পাইছে এশ সৰ্বমুঠ ইতিমধ্যে বহুতেই নম্বৰ পাই অসমৰ সমগ্ৰ অসমৰ ভিতৰতে ইতিমধ্যে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে এইজন ল'ৰা পাছৰটো খবৰ এই মুহূৰ্তত নগাঁৱৰ প্ৰাক্তন আৰক্ষী অধীক্ষক এছ পি নগাঁৱৰ প্ৰাক্তন এছ পি লীনা দলৈ ওপৰত কাৰ হাত আছে কাৰ আশীৰ্বাদ আছে লীনা দলৈৰ ওপৰত এই প্ৰশ্ন কোনে কৰিছে লীনা দলৈক হাইলাকান্দিলৈ বদলি কৰি শান্তি থাকিল নেকি চৰকাৰ কাৰ আশীৰ্বাদ আছে লীনা দলৈৰ ওপৰত নগাঁৱৰ প্ৰাক্তন এছ পি আৰু লীনা দলৈক হাইলাকান্দিলৈ বদলি কৰি শান্ত থাকিল চৰকাৰ লীনা দলৈক হাইলাকান্দিলৈ বদলি কৰি শান্ত থাকিল নেকি চৰকাৰ জোনমণিৰ মাতৃ লীনা দলৈ ভগৱান নেকি বুলি প্ৰশ্ন আৰু ইমান ভয়ানক কাণ্ডৰ পিছতো লীনা দলৈ সুৰক্ষিত লীনা দলৈ কিয় তদন্তৰ আওতাত পৰা নাই আৰু এই মুহূৰ্তত এই প্ৰশ্ন উত্থাপিত কৰিছে জোনমণি ৰাৱাৰ মাতৃয়ে কিয়নো ইতিমধ্যে এতিয়াও ইমানটা ঘটনা হৈ যোৱাৰ পিছতো ইতিমধ্যে লীনা দলৈ কিয় সুৰক্ষিত মাত্ৰ বদলি কৰিয়ে শান্ত থাকিল নেকি চৰকাৰ তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে এই মুহূৰ্তত পাছৰটো খবৰ অসম চৰকাৰে আন এক ডাঙৰ অভিলাষী কথা ঘোষণা কৰিছে একেলগে একত্ৰিছখনকৈ আঁচনিৰ কাম শুভাৰম্ভ কৰিছে এই মুহূৰ্তত আন এক বৃহৎ ডাঙৰ বিগ ব্ৰেকিং নিউজ কিন্তু অসম চৰকাৰে একেলগে একত্ৰিছখনকৈ আঁচনি মুকলি কৰিছে লাখ লাখ অসমৰ লাখ লাখ মানুহৰ বাবে এক বহুতেই ভাল খবৰ আহি পৰিছে এই মুহূৰ্তত কেবিনেট কৈছে অসমৰ মুখ্যমন্ত্ৰীয়ে যি কৰ্ম সংস্কৃতি গঢ় দিবলৈ প্ৰয়াস কৰিছে তাৰ ফলস্বৰূপে আমাৰ পঞ্চায়ত প্ৰতিনিধি আৰু কৰ্মচাৰীসকলৰ সহযোগিতাত 25 মাহত প্ৰায় 650,000 ঘৰ সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে বুলি কথা কৈছে সকলোৱে সহযোগিতাই সফল কৰ্ম ৰূপায়ণ হয় এখন সমাজ অকল বিধায়ক মন্ত্ৰী বা পঞ্চায়ত প্ৰতিনিধিয়ে সুন্দৰ কৰি তোলা সম্ভৱ নহয় ইয়াৰ বাবে জনসাধাৰণৰ সহযোগিতাৰ প্ৰয়োজন কিন্তু আমি ইয়াত কৈছে যে বিদ্যালয় আৰু অংগনবাড়ী কেন্দ্ৰৰ আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি উন্নয়ন কৰিবলৈ যাওঁতে বিদ্যালয় বা অংগনবাড়ী কেন্দ্ৰ পৰিচালনা কমিটি আৰু স্থানীয় ৰাইজৰ সহযোগিতা পালে নিশ্চয় সফলতা অৰ্জন কৰা হয় কিন্তু এনে আজি টিহুৰ ঐতিহ্য মহাত্মা গান্ধী ভৱনৰ পঞ্চদশ বিত্ত আয়োগৰ অধীনত বিদ্যালয় অংগনবাড়ী কেন্দ্ৰৰ আন্তঃগাঁথনি উন্নয়নৰ কৰাৰ পিছতে অসম চৰকাৰে 31খনকৈ আঁচনি শুভাৰম্ভ কৰি দিয়াত ভাষণত এইদৰে কয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আৰু অসম চৰকাৰে এক অভিলাষী কেইবাখনো আঁচনি মুকলি কৰিছে এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে পাছৰ খবৰ অতি গুৰুত্বপূৰ্ণ এটা বহুতেই ভাল খবৰ ৰাজ্যবাসীৰ বাবে এটা বহুতেই সুখৰ খবৰ আহি পৰিছে ভাল খবৰ শীঘ্ৰে গুৱাহাটীৰ পৰা চলিব বন্দে ভাৰত এক্সপ্ৰেছ এই মুহূৰ্তত আন এক ডাঙৰ খবৰ আহি পৰিছে ৰাজ্যবাসীৰ বাবে কিয়নো ইতিমধ্যে উত্তৰ পূব ৰেলৱে যাত্ৰীৰ বাবে বহুতেই ডাঙৰ ভাল খবৰ শীঘ্ৰে গুৱাহাটীৰ পৰা চলিব বন্দে ভাৰত এক্সপ্ৰেছ গুৱাহাটী নিউ জলপাইগুৰিৰ মাজত চলিব ৰেলখন সপ্তাহত 6 দিন চলিব এই অত্যাধুনিক ৰেলখন
মাত্র ছয় ঘণ্টাতে 410 কিলোমিটার যাত্রা সম্পূর্ণ করব এই রেলখানে। এই মুহূর্তে একটা বহুতেই ডর খবর আহি পড়েছে, বহুতেই গুরুত্বপূর্ণ ভাল খবর সমগ্র রাজ্যবাসীর। পাছর খবর আহিছে লোকসভা নির্বাচন, কেন এই মুহূর্ত সমগ্র ভেটি বিশাল করার লক্ষ্যে এটা অগব বরপেটা অগপর বিশাল হাজার হাজার লাখ লাখ লোক লোকসভা কংগ্রেসের মুক্ত করার গড়লে এটি মুক্ত হব এই কথা কৈছে ইতিমধ্যে বিশাল রেলি উলিয়ায় অতুল বরাই। কারণ আজি বরপেটা শহর জেলা পুথিভঁড়ালত গণ পরিষদ দলের বরপেটা লোকসভা সমষ্টির কেবা হাজার দলীয় কর্মী কর্মকর্তা উপস্থিত এখন বিশেষ কর্মকর্তা সম্মিলন অনুষ্ঠিত হয়। আর সম্মিলনের সভাপতিত্ব করে দলটির সভাপতি তথা মন্ত্রী অতুল বরাই। স্বদেশ স্বদেশ স্বজাতি স্বাধিকাৰ হৈছে অসম গণ পৰিষদৰ অংগকাৰী। আৰু এই কথা উল্লেখ কৰিছে লগতে সম অধিকাৰ ধৰ্ম নিৰপেক্ষতা অসম গণ পৰিষদৰ মহামন্ত্ৰ প্ৰগতিশীল আৰু চিন্তাশীল ভৰ জাতীয়তাবাদী ভিত্তিত ঐক্য আৰু সমন্বয় যোগেদি অসম গণ পৰিষদে অসমবাসীক উদ্দান্ত কণ্ঠ আৰু জন্মলগ্নৰে পৰাই সবল ভূমিকা পালন কৰি আহিছে বুলি উল্লেখ কৰিছে ভাষণ প্ৰসংগত। আৰু এইদৰে ভাষণ প্ৰসংগ উলিয়াই 2024ৰ লোকসভা নিৰ্বাচন অসমত কংগ্ৰেছ মুক্ত কৰাৰ লক্ষ্য গঢ়ি তুলিছে বিজেপি আৰু অগপয়। এইদৰে ইতিমধ্যে বিশাল হাজাৰ হাজাৰ ৰেলি লগাই এই মুহূৰ্তত এনেদৰে ৰোড শ্ব' কৰিছে অতুল বৰাই। পাছৰ খবৰ এই মানে আন এটা বৃহৎ ডাঙৰ খবৰ, অসমত ভয়ংকৰ ধুমুহাই এতিয়া তছ নছ কৰিছে এফালৰ পৰা সকলো। নিশা ভয়ংকৰ ধুমুহাৰ তাণ্ডৱে সৃষ্টি কৰিছে, সকলো তছ নছ কৰিছে। ইয়াৰ উপৰি ইতিমধ্যে বহুতে গছ উভালি পৰিছে, বিস্তৰ ক্ষতিৰ কাৰণ হৈছে বিভিন্ন স্থানত বিদ্যুতৰ খুঁটা, তাঁৰ ছিগিজৰ ফলত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান ব্যৱস্থা। এই মতত অতি ভয়ংকৰ পৰিৱেশৰ সৃষ্টি কৰিছে সমগ্ৰ অসমত ধুমুহা বৰষুণে। কেন রাজ্যের বিভিন্ন প্রান্তত আজি প্রচন্ড ধুমুহা বরষুণ সন্ধ্যা ভাগর পরাই, আর ইতিমধ্যে বিভিন্ন স্থান ধুমুহায় তাণ্ডব চলালে। আর কুয়ারপুর মজাদার উপরেও ইতিমধ্যে পুয়তি নিশার ধুমুহায় টস টস করলে পরিয়ালের বাসগৃহ, বহু পরিয়ালের বাসগৃহ তিন পাত উড়াই নিয়ে প্রচন্ড ধুমুহায়। ইয়ার উপরেও ঠাই ঠাই গছ উভালি পড়ার ফলত বিস্তর ক্ষতি সাধন হয়েছে, বিভিন্ন ঠাইত বিদ্যুতের খুঁটা, তার সিগিজর ফলত ব্যাহত হয়ে পড়েছে সকলো বিদ্যুতের যোগান ব্যবস্থা। আর ইমানে নহয় আর যা নিশার পর রাজ্যের বিভিন্ন প্রান্তে ধুমুহায় শিলাবৃষ্টি বিস্তর ক্ষতি সাধন করেছে, বিভিন্ন স্থানত ধুমুহা বরষুণের ফলত বাতিল করবল হয় বিহুর অনুষ্ঠান। নলবারী ধুমুহায় ভাঙি পেলালে বিহুর মঞ্চ, বরমাত উপতিকূল বতরের বাবে বাতিল করবল হয় বিহুর অনুষ্ঠান। পাছর খবর অবশেষ ইতিমধ্যে সিদ্ধা মার ইমাই আর কর্ণাটকের মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করে। মঞ্চ বিরোধী একতা অনুষ্ঠানের অংশ কেবাখনো রাজ্যের মুখ্যমন্ত্রী, বিরোধী দলের নেতা বেঙ্গালুরু অনুষ্ঠিত হওয়া শপথ গ্রহণ অনুষ্ঠানত কংগ্রেসের সকল জ্যেষ্ঠ নেতার সঙ্গে বিরোধী আঞ্চলিক দলসমূহ জ্যেষ্ঠ নেতাসকল উপস্থিত থাকে। অবশেষত ইতিমধ্যে শপথ গ্রহণ করলে কর্ণাটকত বিধানসভা নির্বাচন ফলাফল ঘোষণা হওয়ার কেইদিনমান পিছতে কর্ণাটকের মুখ্যমন্ত্রী নির্বাচিত করার অনুশীলন সমাপ্ত হয়েছে। আর ইতিমধ্যে মুখ্যমন্ত্রী সিদ্ধা রামাইয়ার সঙ্গে আটজন বিধায়িকা শপথ গ্রহণ করেছে। আর কংগ্রেসের শপথ গ্রহণের করা মন্ত্রীগুলির তালিকা প্রকাশ করেছে এই মুহূর্তে। আর ইতিমধ্যে সিদ্ধা রামাই আই দ্বিতীয়বার কর্ণাটকের মুখ্যমন্ত্রী হিসাবে আজি শপথ গ্রহণ করেছে। আর ইতিমধ্যে কর্ণাটকের কংগ্রেসের সভাপতি ডি কে আর শিবকুমারে রাজ্যখনের।